নমস্কার, মই রাজকুমার ডেকায় কইছো। আপনার চাই আছে আমার ইউটিউব চ্যানেল এসটিসি স্টাডি। আপনার মই অনুরোধ করছো যাতে আপনার পোন প্রথমতে আমার যেটা চ্যানেল এই চ্যানেলটো সাবস্ক্রাইব করে দে আর বেল আইকনটো দবাই দে, কারণ বেল আইকনটো সম্পূর্ণরূপে বিনামূলীয়া। সো অনুরোধ করছো, আজির আমার বিষয়টা হয়েছে কি আমার ছাত্রছাত্রীর উদ্দেশ্যে হয় আমার ছাত্রছাত্রীবিলাকৰ মাজত কি হয়েছে, এইকদিন উৎকণ্ঠা বৃদ্ধি পাইছে, টেনশন বহুত হয়েছে। ইয়ার বিষয়ত মই কইছো ইতিমধ্যে আমার জ্যোতিষ স্যার বা অন্য আমার কমল স্যার ইহঁতে কইছে ইতিমধ্যে, কিন্তু আজি মই বিষয়টো হয়েছে কি যে আমার ছাত্রছাত্রীর মাজত কি হয়েছে যে প্রথম পরীক্ষা দিব, হাই স্কুল শিক্ষণটা প্রথম দিব, জীবনত 10 বছরের মূরত, 10 বছর পড়িলে 10 বছরের মূরত কি প্রথম এনেকুৱা এটা বোর্ডৰে ডাঙৰ এক্সামত এটা কি তেখেতসকলে কি কৈছোন বা আমার ছাত্রছাত্রীসকলে কি কব মানে এপিয়ার হব বা বহিব। সো তার কারণে তেখেতসকলের মনত বা সেই স্টুডেন্টবিলাকৰ মনত এটা উৎকণ্ঠা বৃদ্ধি পাইছে, লগতে টেনশন হয়েছে, ভয় হয়েছে। মোৰ হিসাবত ভয় কৰিবৰ একো কারণ নয়, জাস্ট এটা কথা ভাবা যে যিমান বছর তুমি পড়িলা সেই বছরের যিখিনি জ্ঞান, যিখিনি অভিজ্ঞতা, সেইখিনি জাস্ট লিখিব লাগে। হয়তো তোমার প্রথম পরীক্ষাতে বেয়াও হব পারে, তাক লৈ তুমি দুঃখ নকৰিবা। কারণ কিয় এইটো কথা মনত রাখবে যে বেশিভাগ বেশিভাগ ডাঙৰ ডাঙৰ যিবিলাক আমার ভাল ভাল মানুহ আছিল সিহঁতৰ কিন্তু পাই পরীক্ষা বেয়াই হৈছিল, সিহঁত কিন্তু ডাঙৰ হৈছে পিছৰ পৰ্যায়ত। কিন্তু তুমি কেতিয়াও নাভাবে যে মোৰ পরীক্ষা বেয়া হ'ল, প্ৰথমটো বেয়া হ'ল, গতিকে মই দ্বিতীয়টো মই আকৌ বেয়া হ'ব, নপঢ়িবা, ঘৰত চিন্তা কৰি থাকিবা, সেইটো ভাবি লাভ নাই। জাস্ট এটা কথা ভাবা, প্ৰথমটো যি হ'ল হ'ল, নেক্সটটো মই ভাল কৰিম, সেইটো কথা বেছি গুৰুত্ব দিবা। আৰু এটা কথা মেইনলি চাবা যে তোমাক হয়তো বহুতো সুধিব তোমাৰ কেনেকুৱা হ'ল, তুমি আনচাৰ শ্বীট চাই পেলাই গম পাবা যে অমুকে মুকতে লিখিলে মোৰ বন্ধুজনে এইটো মানে ভালকৈ লিখিলে, মই ভালকৈ লিখিব নোৱাৰিলোঁ। চ' ইয়াৰ দ্বাৰা কি হ'ব তোমাৰ তোমাৰ মানে কি মনত ভাবিবা যে কি মই কি কৰিলোঁ, আৰু তাৰপিছত তোমাৰ নেক্সট এক্সামটো তোমাৰ বেয়া হ'ব, আৰু তাৰপিছত কি হ'ব তোমাৰ সেইটোৰ পৰা কি হ'ব তোমাৰ এটা ডিপ্ৰেশ্যন আহি যাব, আৰু নেক্সট এক্সামটো তোমাৰ নেক্সট আৰু নেক্সট এক্সামটো বেয়া হ'ব। গতিকে মই অনুৰোধ কৰিছোঁ যাতে তোমালোকে এটা কথা সদায় মনত ৰাখিবা যে প্ৰথম এক্সামটো যি হয় হ'ব, সদায় প্ৰথম এক্সামটো আৰু এটা কল্পনা কৰি ল'ব লাগে যে মই ধৰাচোন পৰীক্ষা হলত গ'লোঁ, পৰীক্ষা হলত ভাবিব লাগিব যে মই ভাল হৈছে, অ'কে মোৰ বহুত ভাল হৈছে, পৰীক্ষা ভাল হোৱাৰ পিছত মই কি ওলাই আহিছোঁ, ওলাই মই মানে ভালকৈ নেক্সট দিনেও লিখিছোঁ। গতিকে সেইকাৰণে মই অনুৰোধ কৰিছোঁ তোমালোকক যে প্লিজ যাতে প্ৰথম পৰীক্ষাটো যি হল হ'ল, নেক্সট দ্বিতীয়টো ভাল কৰা। বন্ধুই কি লিখিছে এইটো তাৰ কথা নহয়, বা বান্ধৱী কি লিখিছে এইটো তাৰ কথা নহয়, তুমি কি লিখিছা এইটো তাৰ কথা হয় না। যদি তুমি প্ৰথমটো বেয়া হৈছে, দ্বিতীয়টোৰ কাৰণে প্ৰিপাৰেশ্যন কৰা, বেছি ভালকৈ প্ৰিপাৰেশ্যন কৰা। এবাৰ মহেন্দ্ৰ সিং ধোনী তোমালোকে জানে না নিশ্চয়, সেই চিনেমাখন চাওঁতে তোমালোকে গম পাইছা, এম এছ ধোনী যিখন চিনেমা, তাতে কি কৰিছিল মহেন্দ্ৰ সিং ধোনী ছিলেক্ট হোৱা নাছিল। বহুতো কি হৈছিল, বহুত ক্ৰিকেটাৰ কি হয় যে ছিলেক্ট হোৱা নাছিল, ইণ্ডিয়ান টীমৰ কাৰণে ক্ৰিকেট ছিলেক্ট হোৱা নাই, বহুত মানে টেনশ্যন লয়। কিন্তু মহেন্দ্ৰ সিং ধোনীয়ে টেনশ্যন লোৱা নাছিল, মহেন্দ্ৰ সিং ধোনীয়ে কৈছিল যে মই নেক্সট বছৰ কি কৰিব লাগিব, মই ইয়াতকৈ বহুত ভাল খেলিব লাগিব। গতিকে তোমালোকৰ প্ৰথমতে এনেকুৱা ভাবিব লাগে যে প্ৰথম পৰীক্ষাটো যদি কিবা বেয়াও হয় ন, তোমালোকে ভাবিব লাগে যে দ্বিতীয় পৰীক্ষাটো নিশ্চয় কি কৰিব লাগিব, মই বহুত ভালকৈ পঢ়িব লাগিব। এটা কনফিডেন্স, এটা তোমাৰ আত্মবিশ্বাসটো ৰাখিব লাগিব। তুমি কেতিয়াও চাবা আমাৰ অসমীয়া মাধ্যমৰ ষ্টুডেণ্টখিনিৰ কাৰণে বিশেষ কৈছোঁ, ইংলিছটো কিবা এটা তোমাৰ অলপ বেয়া হ'ব পাৰে, তাক লৈ তুমি বেলেগ ছাবজেক্ট এটা যদি বেয়া কৰা, এইটো তোমাৰ ভুল হৈ যাব। গতিকে তুমি কি কৰিবা যে ইংলিছটো যি হৈছে হৈছে, বাকীখিনি ভালকৈ পঢ়িম। গতিকে ইংলিছটোৰ এটা মানে সেই কৰিব লাগে যে কি যে বস্তুটো ভালকৈ বুজি লৈ গ্ৰামাৰখিনি প্ৰেক্টিছ কৰা, লাইন টু লাইন প্ৰেক্টিছ কৰা, সুন্দৰকৈ চাই লওঁ বস্তুবিলাক, বুজি লওঁ, নিশ্চয় একদম ভাল হ'ব, কোনো কথাই নাই। আৰু মা দেউতাকো তোমালোকৰ বুজাই দিবা। আৰু এইকেইদিন এটা কথা চাবা দেই, তোমালোকৰ পূজা পাৰ্বণ নতুবা বিয়া এইবিলাক অলপ বেছি আহি আছে, গতিকে তোমালোকে যাতে ঘূৰা ফুৰা এইবিলাক নকৰি, বেছিয়ে নকৰি কি ঘৰতে অলপ ৰেষ্ট লৈ ভালদৰে তুমি অধ্যয়নত ভৰ্তি হোৱা, সেইটো বেছি ইম্পৰ্টেণ্ট। আৰু পুৰণা প্ৰশ্ন কালেক্ট কৰি আৰু কি কৰিবা, সেই পুৰণা প্ৰশ্নবিলাক কি কৰিবা, ধৰাচোন আমাৰ 16 তাৰিখে মেট্ৰিক পৰীক্ষা, 16 তাৰিখে মেট্ৰিক পৰীক্ষা হ'লে কি হ'ব যে তোমাৰ এটা মানে মনত চিন্তা থাকিব কেনেকুৱা বা পেপাৰ আহে। গতিকে তুমি এটা কাম কৰিব পাৰা, 2015, 16, 17 ধৰাচোন তুমি 15 পেপাৰখন ল'লা, 2015 ল'লা, লৈ কি কৰিবা তুমি 3 ঘণ্টা সেইখন পেপাৰ, সেইখন পেপাৰ 3 ঘণ্টা তুমি কি কৰিবা কচোন, তাৰে পৰীক্ষা যিটো পৰীক্ষা থাকে সেই পৰীক্ষাটোৰ আগাদিনা কি কৰিবা সম্পূৰ্ণৰূপে ঘৰত 3 ঘণ্টা নিজে পৰীক্ষাটো দিবা, নিজে চাবা বহীটো কেনেকুৱা হয়, বা ঘৰত যদি কোনোবা তোমাৰ দাদা বা কোনোবা যদি বাইদেউ আছে বাইদেউক চাব দিবা, তাৰপিছত তুমি চাবা তোমাৰ য'ত য'ত ভুল হৈছে সেই ভুলটো তুমি নকৰিলে হ'ল। সেয়েহে মই প্ৰতিগৰাকী ছাত্ৰছাত্ৰীকে মই অনুৰোধ জনাইছোঁ যাতে সকলে যিটো পৰীক্ষা থাকে সেই পৰীক্ষাটোৰ আগে আগে যাতে এনেকৈ প্ৰশ্নবিলাক সুন্দৰভাৱে প্ৰেক্টিছ কৰে 3 ঘণ্টা, যাতে মাৰ্কটো ভাল আহে। সেয়ে মই সকলো পৰীক্ষাৰ্থীক, আগন্তক মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী লেভেলৰ যি পৰীক্ষা হ'ব সকলো ষ্টুডেণ্টকে মই আমাৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ, আৰু মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ যাতে ভাল হয়, সকলোৰে ৰিজাল্ট ভাল হয়, সকলোৱে যাতে এটা ভাল ফল দেখুৱাব পাৰে নিজকে এই পৰীক্ষাত অৱতীৰ্ণ হৈ। আৰু শেষত আকৌ এবাৰ মই কৈছোঁ
প্রথমতে কোৱাৰ দৰে আমাৰ এই যিটো এসটিসি যিটো আমাৰ এসটিসি ষ্টাডি যিটো ইউটিউব চেনেল আছে এই চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰিব কমেন্ট কৰক লাইক কৰিব আৰু যদি বেয়া পাইছে আপুনি ডিসলাইক কৰিলে আমি বেয়া নাপাওঁ ধন্যবাদ।